least. স্বাগতম জানাইছো মোৰ আন এটি ভিডিঅ'লৈ। এতিয়া গৈ আছো কফি ডেটলৈ, কাৰ লগত গৈ আছো আপোনালোকে চাই থাকক। ষ্টাৰবাক্স গৈ আছো গুৱাহাটীত প্ৰথমবাৰৰ কাৰণে, ষ্টাৰবাক্স আহিছে, তাত কফি খাবলৈ গৈ আছো বৰ্তমান। ইয়াত গুৱাহাটী ক্লাবৰ বাছ ষ্টপেজত বাছ ৰখি আছো। আহি পালোঁ এতিয়া ষ্টাৰবাক্স সেইখন, এইপিনেৰে ঘূৰি যাব লাগিব এতিয়া, নহ'লে ওপৰলৈ যাব দিম বুলি ভাবিছিলোঁ কিন্তু নোৱাৰোঁ। আহি পালো ষ্টাৰবাক্স, একদম কফি খাবলৈ ৰেডি। এতিয়া ভিতৰত যাম, কফি খাম, মানে একদম কফি খাম বুলি আহিছোঁ। তাৰপিছত মানে গুৱাহাটীত ফাৰ্ষ্ট আহিছে ষ্টাৰবাক্স, গতিকে সেইদিনা পালোঁ ইনষ্টাগ্ৰাম পেজত পালোঁ যে গুৱাহাটীত আহিছে। তাৰ পিছৰ পৰাই মানে ভাবিছোঁ নাই এদিন খাব যাব লাগিব। আৰু ঢেৰ মানুহ এতিয়া সকলো বহুতে মানে যেতিয়া মানে ফটোজবিলাক দেখোঁ ষ্টাৰবাক্স বুলি ওপৰত লোকেশ্যনটো থাকে, তো ভাবি আছোঁ গতিকে আজি আহি গ'লোঁ খাবলৈ। এতিয়া ভিতৰত যাম, গোটেইখিনি আপোনালোকক দেখুৱাম কি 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 খাম, কি কফি খাম, তাৰপিছত আৰু কফিয়ে খাম, আৰু গোটেই মেনুখন কিমান প্ৰাইচ কোনখিনিত আছে গোটেইখিনি দেখুৱাম। গতিকে আপোনালোকে ভিডিঅ'টো সকলোকে চাই থাকক। তো এতিয়া বোলক ভিতৰলৈ। ছাবস্ক্ৰাইবাৰজন লগ পালোঁ, বহুত বেছি ভাল লাগিল। আপোনালোকে খালা? আমি খালোঁ এতিয়া, কিন্তু তাতকৈ বেছি ভাল লাগিল খাওয়াত, খাওঁতে মানে যিমান ভাল লাগিল তাতকৈ ভাল লাগিল এই লগ পাই পিনে ভিডিঅ'বিলাক চাই থাকোঁ, বহুতে বেছি ভাল লাগে। ধুনীয়া ধুনীয়া ব্লগ বনায় আৰু আগলৈও চাই থাকিব আপোনালোকে। থেংক ইউ সো মাচ। তুমি খালা? এতিয়া খাব হৈ যাওঁ। ঠিক আছে। আৰু তাৰো এটা চেনেল আছে, তোমাৰ চেনেলটো কৈ দিয়া, জুবিন ব্লগছ, চাব, ছাবস্ক্রাইব কৰিব। ঠিক আছে, যাবা এতিয়া, বাই। এন্ট্রি কহাঁ সে? एंट्री कहाँ से? यहाँ से, यहाँ से। थैंक यू। वैक्सीन सर्टिफिकेट সোমালো ইয়াত, কিন্তু ফাৰ্ষ্ট একদম মানে ভেকচিন চাৰ্টিফিকেট বা পান কাৰ্ড, আধাৰ কাৰ্ড, যিকোনো এখন মানে একদম লাগিবই। মানে ভেকচিন চাৰ্টিফিকেট নহ'লে, এতিয়া নতুন নিয়ম ওলাইছে যিহেতু ভেকচিন চাৰ্টিফিকেট নহ'লে সোমাব নিদিয়ে। আমি ভেকচিন চাৰ্টিফিকেট, পান কাৰ্ড সকলোবিলাক দেখালোঁ আৰু এতিয়া ভিতৰত গৈ আছোঁ। দেখিছে ইয়াত মাস্ক অকণমান খুলি দিছোঁ বাৰু, অ'কে, কৈ পিনে দেখিছে, চৰি চৰি, অৰ্ডাৰটো লৈ আহোঁ। তো ইয়াৰ কফিটো ষ্টাৰ্ট হয় 150ৰ পৰা সিপিনে 450-500লৈ। অৰ্ডাৰ আহি গ'ল, এয়া অৰ্ডাৰ আহি গ'ল। আমি দুটা কফি লৈছোঁ আৰু এইপিনে এয়া চেণ্ডউইচ লৈছোঁ। আমি দুটা চেণ্ডউইচ, ভেজ চেণ্ডউইচ পনীৰ হয় আৰু এইটো পেষ্ট্ৰি এটা লৈছোঁ, চকলেটি পুৰা। আৰু ট্ৰাই কৰি পেলাই আপোনাৰ টেষ্টটো কৈ আছোঁ কেনেকুৱা। আৰু বহুত ধুনীয়া লাগিছে নহয়, টেষ্টটো বহুত ধুনীয়া। খাওঁ আৰু, ভোক লাগিছে, খাই আছোঁ, খাই কৈ আছোঁ কেনেকুৱা লাগে। কেনেকুৱা? মজা, পনীৰটো বহুত চফ্ট চফ্ট হয়। হাউজ ইট? বহুত বেছি ভাল লাগিছে, মানে গোটেইখিনি একদম ঘূৰলি, একদম মানে বহুত বেছি টেষ্টি। গতিকে আপোনালোকে আহক সোনকালে, মানে খাই যাওক। গোটেইখিনি ফটো হ'ল এয়া, প্ৰায় গোটেইখিনি ফটো হ'ল। আৰু আমি অৰ্ডাৰ কৰিছিলোঁ, প্ৰাইচটো মই কৈ দিছোঁ, 1192 এয়া প্ৰাইচটো। এক্সপেঞ্চিভ হয় মানে, অকণমান অকণমান দামবিলাক বেছি হয়, কিন্তু মানে
তেনেকৈ টেষ্টো অকণ বেলেগ মানে বাহিৰৰ কফি বা ইয়াৰ কফিৰ মাজত অকণমান ডিফাৰেঞ্চ আছে আৰু অলপটো এক্সপেঞ্চিভ হ'ব তথাপি এদিন পাৰি আৰু কিবাকে মানে কিন্তু বহুত বেছি ভাল লাগিল আহি বহুত টেষ্টি হয় আপোনালোকে আহিব পাৰে আৰু এড্ৰেছটো মই এড্ৰেছটো বাহিৰত গোটেইখিনি ডিটেইলছ দি দিম গতিকে মানে খাই ভাল লাগিছে বহুত বেছি ভাল লাগিছে নৰ্মেল কফি আৰু ষ্টাৰবাক্সৰ কফিৰ মাজত অলপ ডিফাৰেঞ্চেছ আছে আপোনালোকে আহিলে গম পাব ডিফাৰেঞ্চেছটো আমি কৈ থাকিলে আপোনালোকে গম নাপাব এইটো কফি অকণমান ডাৰ্কিষ্ট হয় ডাৰ্ক টাইপ লাগিছে আৰু আমি হট কফি অৰ্ডাৰ কৰিছোঁ যিহেতু কৰোণা ছিজন সেইটো কাৰণে আমি গৰম খাইছোঁ আৰু ছেণ্ডউইচ অৰ্ডাৰ কৰিছিলোঁ ভাল লাগিছে আপোনালোকেও আৰু খাওক আৰু এইখনৰ লোকেশ্যনটো আপোনালোকে ডেছক্ৰিপশ্যনত দি দিব আৰু আমি মাস্ক পিন্ধি আছোঁ নে এই ইয়াতে কেমেৰা মাস্ক ছেনিটাইজাৰ লৈ আহিছোঁ একেবাৰে খালো একদম এতিয়া যাব লাগে হোষ্টেল থেংক ইউ বাই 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 থেংক ইউ সো এতিয়া অ এপিনে তো এতিয়া বাহিৰ ওলালো ইয়াৰ ৰেছপঞ্চটো বহুত বেছি ভাল মানে আমি যাই গৈ পোৱাৰ লগে লগে ইমান ধুনীয়াকৈ ৱেলকাম কৰিছে মানে বহুত বেছি ভাল লাগিল আৰু মানে আহি থাকে যে কিবা হেল্প লাগিব নেকি কিবা লাগিব নেকি মানে বহুত ধুনীয়া ৰেছপঞ্চ আছে আকৌ সেইখিনি বহুত বেছি ভাল লাগিল অকণমান এক্সপেঞ্চিভ হয় অকণমান দামী হয় কিন্তু মানে এদিনৰ কাৰণে পাৰি আৰু এদিন নহয় আপোনালোকে যিমান দিন পাৰে আৰু তথাপিও মুঠতে আৰু ইপিনে কি ধুনীয়াকৈ আই লাভ ষ্টাৰবাক্স লিখা আছে আৰু অপেনিং কৰিব চাৰিদিনমান হ'ল মানে ওলাই আহিলোঁ আৰু ভিডিঅ'টো এইখিনি আছিলে আৰু আপুনি মজা মজা ব্লগ বনাই আগতে আছিলে বাৰু কেইদিনমানৰ কাৰণে তাই বন্ধ কৰিছে যাৰ কাৰণে নতুন চেনেল এটা খুলিব লগা হৈছে ফেমিলি প্ৰব্লেম চলি আছিলে সেইটো কাৰণে মই ষ্টপ ৰাখিছিলোঁ কিন্তু এতিয়া নতুন আকৌ ইউটিউবাৰ একদম কেতিয়াও গিভ আপ কৰিব নালাগে মই ইনস্পিৰেশ্যনৰ পৰা শুনিছোঁ সেইটো কাৰণে মই গিভ আপ নকৰোঁ বনাই যাম আপোনালোকে ছাপৰ্ট কৰিব আৰু মোৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব তাইৰ চেনেলটো গতিকে আপোনালোকে ডিছক্ৰিপশ্যনত যাওক তাইৰ চেনেলটো চাওক আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব আপোনালোকে আফ্ৰিন এনেকৈ আপোনালোকে চাৰ্চ কৰিব প্লে এণ্ড ফুড আফ্ৰিন এনেকৈ চাৰ্চ কৰিলে মোৰ চেনেলটো আহিব আগৰ চেনেলটো মোৰ হেৰি আফ্ৰিন আলফাজ আছিলে আৰু এইটো হ'ল আজিৰ ভিডিঅ'টো এইখিনি আছিলে বাই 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 বাই।